नमस्कार आपनालोकक सकलोके जुन टेक्निकल यूट्यूब चेनेल तुले स्वागतम जनाइछो। आजि मय जनाम व्हाट्सएपर प्रोफाइलत आपुना सम्पूर्ण फटोकपि केनेकै आपलोड करे। आसलते कथाटो होल आमि जेते व्हाट्सएपत प्रोफाइल फटो आपलोड करू तेतिया तात सम्पूर्ण फटोकपि आपलोड करिब नोवारु, आरो आपलोड करोते फटोकपित क्रप करिबलगिया हय, आधा अंश आमि काटि पेलाब लगा हय जिहेतु सम्पूर्ण फटोकपि आपलोड करिब नोवारि। आजि मय व्हाट्सएपत प्रोफाइलत सम्पूर्ण फटोकपि केनेकै आपलोड करिब पारि तार बिषये जनाइ दिम। तार बारे भिडिओ सम्पूर्णको चाय थाकिब। भिडिओ आरम्भ करार आगते आपनालो एटा हरु अनुरोध, भिडिओ जदि एतालके लाइक करा नाय तेनहले एटा लाइक करि दिब। आपनि जदि नतुनको आमार चेनेलटो चाय आसे तेनहले सबस्क्राइब करि दिब, आरो काखते थका बेलटो प्रेस करि पिनि नोटिफिकेशनटो अल करि दिब, जाते मय जेतियाय नतुन भिडिओ आपलोड करू सकलोतकै आगते मोर नतुन भिडिओर नोटिफिकेशन आपुनि पाइ थाके। तेन्ते आहक आरम्भ करू। आसलते कथाटो होल आमि जेटा व्हाट्सएपत आमार प्रोफाइल फटोकपि आपलोड करिबले लওঁ তেতিয়া সম্পূৰ্ণ ফটোকপি ইয়াত আপলোড কৰিবলৈ নিদিয়ে। তাৰ বাবে আধা অংশ কাটি পেলাব লগা হয়। যিহেতু মই ইয়াত দেখুৱাৰ দৰে এনেকৈ ছেটিংছলৈ যোৱাৰ পাছত ধৰি লওক মই ইয়াত নতুন এটা ফটো যদি আপলোড কৰিবলৈ বিচাৰিম, তেওঁ কেমেৰাটোত ক্লিক কৰাৰ পাছত মই গেলাৰীলৈ যাম। তাৰপাছত কেমেৰাত গৈ পিনি মই ফটোকপি বিচাৰি ল'ম। ধৰি লওক এতিয়া এই ফটোকপিয়ে মই এতিয়া ইয়াত আধা অংশ কাটি পেলাবলগীয়া হৈছে, যিহেতু সম্পূৰ্ণ ফটোকপি ইয়াত আপলোড কৰিবলৈ নিদিছে। এনেকৈ আধা অংশ কাটি পেলাব লগা হয়, আৰু এফালে কৰিলে এইটো অংশ কাট খাই যায়, মাজতে থৈ দিলে দুটা অংশ এফালে কাট খাই যায়। এতিয়া মই আজি এই ভিডিঅ'টোত গোটেই ফটোকপি কেনেকৈ আপলোড কৰিব পাৰি সেইটো আজি ইয়াত দেখুৱাই দিম। তাৰ বাবে আপোনালোকক এটা এপ্লিকেশ্যন, সৰু এপ্লিকেশ্যন এটা ডাউনলোড কৰি ল'ব লাগিব। আপুনি আপোনালোকে প্লে ষ্ট'ৰটো খুলি ল'ব। প্লে ষ্ট'ৰটো খোলাৰ পাছত হোৱাটছ ক্ৰপিং ছেট দ্য ফুল চাইজ ডিপি উইদাউট ক্ৰপ এই এপ্লিকেশ্যনটো প্লে ষ্ট'ৰত চাৰ্জ কৰি ল'ব। আৰু ইয়াৰ ৰেটিং হৈছে বৰ ধুনীয়া ৰেটিং হয়, 4.0। ভাল এপ্লিকেশ্যন হয় সেইকাৰণে ডাউনলোড 1 মিলিয়ন হৈ আছে, আৰু কম এম বি হয়, 4.8 MB হয়। আপোনালোকে বেছি এম বি নলয়। আৰু এইটো আইকনটো ইয়াৰ এইটো হৈছে, আপোনালোকে এইটো চাই পিনি ডাউনলোড কৰি ল'ব, ইনষ্টল ইয়াতে আছে, ইনষ্টল কৰি ল'ব। এতিয়া মোৰ এপ্লিকেশ্যনটো ডাউনলোড হৈ গ'ল আৰু ইনষ্টল কৰি ল'লোঁ। মই এতিয়া অপেন কৰিম। আপোনালোকে এনেকৈ ইনষ্টল কৰাৰ পাছত এনেকৈ অপেন কৰিব। অপেন কৰাৰ পাছত আপুনি ইয়াতে দুটা অপশ্যন পাব, এটা হৈছে কেমেৰা, আপুনি কেমেৰাত ক্লিক কৰি আপোনাৰ ফটোকপি উঠাই পিনি আপুনি ইয়াতে আপলোড কৰিব পাৰিব। আৰু এটা হৈছে আপোনাৰ এইটোত কৰাৰ লগে লগে আপোনাৰ গেলাৰীলৈ যাব পাৰিব। আপুনি এইটোত যেতিয়া ক্লিক কৰিব আপুনি গেলাৰীটো আপোনাৰ খোল খাই যাব, আৰু যিবিলাক ফটো আপুনি তাতে ৰাখিছে সেইবিলাক আপোনাৰ ইয়াতে অপেন হৈ যাব। এনেকৈ ক্লিক কৰিব, তাৰপিছত আপোনাক এনেকৈ দেখুৱাব। আৰু আপুনি ওপৰ একেবাৰে বাঁওহাতে চুকৰ ওপৰত তিনিটা লাইন আছে, এইটোত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনাৰ এলবামলৈ গুচি যাব, আপোনাৰ গেলাৰী বুলি আহিব বা বেলেগ কিবা বুলি আহিব, আপুনি সেইটোত মন কৰিব। মই ইয়াতে কেমেৰাটো ক্লিক কৰিছোঁ আৰু ইয়াতে মই ফটোকপি ইয়াতে বাছি লৈছোঁ। বাছি লোৱাৰ পাছত সম্পূৰ্ণ ফটোকপি ইয়াতে কভাৰ কৰি লৈছে, আৰু মই ইয়াত গোটেই ফটোকপি ইয়াতে মই আপলোড কৰি দিব পাৰিম, মোৰ হোৱাটছআপৰ প্ৰফাইলত লগাই দিব পাৰিম। আৰু আপোনালোকেও এনেদৰে সম্পূৰ্ণ ফটোকপি আপোনাৰ হোৱাটছআপ প্ৰফাইলত এনেদৰে আপলোড কৰিব পাৰিব। হোৱাটছআপ মেইন ব্ৰাউজাৰলৈ যোৱাৰ পাছত আপোনাৰ সম্পূৰ্ণ ফটোকপি ইয়াত আপলোড কৰিবলৈ নিদিয়ে, যিহেতু আপুনি ক্ৰপ কৰিব লগা হয়, আপোনাৰ আধা অংশ কাটি দিব লগা হয়। যদি ফটোকপিত 3-4জন ব্যক্তি থাকে তেতিয়া 2 এজনৰ মুখখন কাটি দিব লগা হয়। আৰু আপোনালোকে এইটো কৌশল ল'লে সম্পূৰ্ণ ফটোকপি ইয়াতে আপলোড কৰিব পাৰিব, আৰু তাৰপাছত আপুনি ইয়াতে শ্বেয়াৰ এইটো কৰি দিব। আৰু এনেদৰে অলপ সময় প্ৰচেছ হ'ব। তাৰপাছত আপোনাৰ ইয়াত যিটো হোৱাটছআপৰ আইকনটো ইয়াতে আহি গ'ল, এইটোত ক্লিক কৰিব। আৰু ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত এনেদৰে আহি যাব। তাৰপিছত আপুনি তলতে এইটো ডান কৰি দিব। আৰু ডান কৰাৰ লগে লগে আপোনাৰ সম্পূৰ্ণ ফটোকপি ইয়াতে আপলোড হৈ যাব। আপোনাৰ যিহেতু ইয়াত ক্ৰপ কৰিব নালাগে, কাটিব নালাগে, সম্পূৰ্ণ ফটোকপি আপোনাৰ ইয়াতে আপলোড হৈ গ'ল। আৰু আজিৰ ভিডিঅ'টোত এটা সৰু ইনফৰ্মেশ্যন আছিল, যিহেতু মোৰ ভাল লগাৰ কাৰণে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। আৰু যদি ভাল লাগিল ভিডিঅ'টো লাইক কৰিব, আৰু যদি নতুন তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলটো প্ৰেছ কৰি পিনি নটিফিকেশ্যনটো অল কৰি দিব, যাতে মোৰ ভিডিঅ' যেতিয়া আপলোড কৰোঁ সকলোতকৈ আগতে মোৰ নতুন ভিডিঅ' নটিফিকেশ্যন আপোনালোকে পাই থাকে। আৰু আপোনালোকৰ সুস্বাস্থ্য কামনা কৰি আজিলৈ আহোঁ। ধন্যবাদ।